Hello guys, welcome back to my channel. Aro moi haji ek thai jam nikane randavara start kori disu. Dry haji khan baniya asu aro ikhale boil dali. Bilahi to bona hoi geche aro bhato hoi geche. Aro kosma dara dari kori jaba laga hal doctor aha boli kolan chite. আঠা ভাত বনি মই কাপোৰ জুৰা চেঞ্জ কৰি যাবা আলছো চিটৰ লগত সবাই কত বহি ললো আৰু আহি পালো ইউবাৰত বহে বাইদেউ গৰাকী বিল্ডিংৰ ওপৰত দেখা পাইছেনে বেলকনি ইমান ধুনীয়া কৰি ফুল দিছে তলক লগে নামি নামি আহিছে দেখোতে ভাল লাগে তলৰ পৰা চাই ফ্রন্টৰ পৰা চাইটৰ বেছি মজা লাগে আৰু এইটো হৈছে মেডিকেল যোৱা ৰাস্তা এইটো ৰাস্তাৰে মেডিকেল যাই আৰু এতিয়া অলপ সময় মই বহি আছো ডক্টৰ পদ্মজা শইকীয়া আৰু এবাৰ আমাৰ টার্ন আমি যাম ভিতৰত আৰু মই ভিডিঅ' কৰা নহল অলপ ৰেষ্ট ল'লো ভাগাতিলো অলপ সময় তাৰ পিছত মামন আহিছে মামনে মোগলক হেল্প কৰি দি আছে তাই দেখোঁ ৰব কি কাম কৰি আছে তাই মাহা কাপোৰ তাই জাপি দিছে ইমান কাপোৰ তাই বিলাক সব জাপি জাপি দি আছে মই গৈছিলোঁ স্কিনৰ ডক্টৰৰ তাতে এখন প্ৰেছক্ৰিপচন এইটো দিছে ভিটামিন চি আৰু এটা মলম দিছে হৰু চাই মোৰ স্কিনত বিশেষকৈ একো হোৱা নাই কিবা পোকা এটাই ডাকি দিয়া বুলি কৈছে সেইকাৰণে হেন হেন মানে পুৰি যা আনিছিল এই মলমটো লগলি আৰু ঔষধখিনি খালি ভাল পাম বুলি কৈছে ডক্টৰে এনেছে যিটি কেপচিকাম বিলাহী আৰু এটা কেপচিকাম আছে মানে এটা আছে হৈ যাব দুটাই দি আৰু চিকেন ডেৰ কেজিমান হ'ব চিকেন পিঁয়াজ আছে আৰু পিঁয়াজ হৈ আছে ভেন্দি আৰু কাঁচা জলা আন্ধাৰ হৈ গৈছে খিৰিকি বন্ধ কৰিব লাগে যে বাহিৰ গৈছোঁ খিৰিকিবিলাক বন্ধ কৰি লওঁ আচলতে তাৰপিছত চিৰা খাইছব নাভাজো দৈ দি খা মিঠা দৈ দি কি আই মিঠা দৈ টেষ্টি লাগব খালু গোটাখিনি বাইনাখিনি আছে বাৰু গোটা গোটাখিনি খাই লৈছোঁ যিটো আৰু মই তলৰ পানী আনিখিনি আছে সেইখিনি এইবাৰ চিৰাই দি সানি খাম ধুই ল'লোঁ এইখিনি দৈ গাখীৰৰ হৰ নিমখ এটা চানা মিঠাই আছিলে এইখিনি গুড়া কৰি দি দিছোঁ সাজি দিছোঁ তাক খোৱাৰ কাৰণে আৰু মই প্লেটতে খাম সেইখনতে দেখাচোন খাই কৈ কেনে লাগছে ইফালে বাবা কিতাপ পঢ়ি আছে আৰু এটা হৈছে কণ্টেইনাৰ ইয়াতে কিবা ৰুবাৰ কাৰণে যেতিয়া আনিছে মুখবিলাক কাটি লৈছে মাটিত ৰুলি বস্তুটো ভাল নহয় পকা আছেনে কিবা আছে পকাটোৰ পাতটো খাই দিয়ে মই আপোনালোকক পাৰোঁ যদি ক্লিপ দিম কেনেহেন হৈছে গাছবিলাক সেইকাৰণে ভাবিছোঁ কি ইয়াতে মাটি কৰে কেনে ইয়াতে বস্তুবিলাক ৰুই দিম ঘৰা ঘৰত থাকোঁতেও এনেকুৱা বস্তু ৰুৱতে হৈছে বহুত খাব পাৰিছোঁ মানে বৰ্তমান এনেহেন সময়ক লৈ মানে খাইছোঁ আমি ভেন্দি জিকা বিন এনেহেন কৰি বহুত বস্তু খাইছোঁ লোকে ছয়টা কণ্টেইনাৰ আনিছে আৰু মাছ থোৱা কণ্টেইনাৰ দুটা আনিছে গতিকে হৈ যাব আছে যেতিয়া বনি আছে চিলি চিকেন হ'ব ন চিলি চিকেন যেতিয়া বনি আছে মই চিলি চিকেনটো সিমান এটা ভালকৈ নাজানো জানো যদিও ইমান ভাল নহয় ভিতৰটো বেছি ভাল লাগে আৰু আমাৰ ঘৰত এটা ৰাতি আলহী আহি আছে মানে আপোনালোকৰ লগত লগ কৰি দিম মানে কোন আহি আছে বহুত দূৰৰ আলহী মানে তাক কৈছোঁ আৰু আমাৰ ঘৰত ৰাতিৰ সাজ খোৱাৰ কথা সেইকাৰণে বৰ্তমান সি শ্বিলঙৰ নেহুত থাকে নেহুত পঢ়ি আছে বিহুৰ কাৰণে আহিছে ঘৰত সেইকাৰণে তাক কৈছোঁ যে ৰাতি আমাৰ লগত খাম দে ভাত এসাঁজ মই ফোন কৰোঁতে সি গুৱাহাটীতে আছিল বৰ্তমান আহি পালে কি জানে ঠিক আছে মই চিলি চিকেনখিনি বনাব আৰু মই পোলাওখিনি বনাম তেনেহ'লে ভিডিঅ'টো খাই থাকিব একেলৈকে জোৰে বৰষুণ আহিছে খুব জোৰে বৰষুণ আহিছে অহা যোৱা কৰি আছে কাৰেণ্টটো
বহুত পৰিগল আৰু আমাৰ পখী কিতা ভয়তে ওপৰত বহি আছে কিতা বহি আছে ঠাণ্ডাতে কুচুমচু খাই খাই আলু নিস্তাৰি বনি আছে ইফালে আছে পিঁয়াজ ফ্ৰাই কেপচিকাম আৰু বিলাহী I'm going to go to the house. ভাল কৰবাই লাগিব এইটো দিব না আনি বিহুৰ পিছত আনি দিব বোলে হ'ব দে অলপমান ঘিউ দিছোঁ এইটো সৰুৱা ঘিউ আৰু অলপ দিছোঁ ৰিফাইন কণপাত দুটা ষ্টাৰ মচলা লং ইলাইচি অলপ ফালি ফালি লৈছোঁ দালচেনি আৰু I will put it in the middle. I don't know. I'm going to go to the house. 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 I'm going